এ কি ভিডিও হা হারে ওলাম কৰিছো ইয়াৰ পৰা যা নহলে আৰু ভাঙিম যা মনোজ জলদি ক্যামেৰা অন কৰ ক্যামেৰা অন কৰলো মনোজ চা এয়া হল আমাৰ গ্লেম গাৰ্ল দৰ্শনৰ আসল ৰূপ আপোনালোকে হয়তো জানে বিয়া হোৱাৰ পিছতো বেলেগ লগত কথা পাতি আছে এয়া ভিন্দক লগাব লাগিব এই ভিডিওটোৰে এনেকে এটো ভিডিওৰে কি ভিডিও কৰি আছো এনে ভিডিও ফোন কৰি আছো দেখা নাই নেকি হাৰে মোবাইলটো কে ভাঙিছা তুমি ফোন কৰিছা মোবাইল কে ভাঙিছা কথা পাতি আছো ইম্পৰ্টেন্ট কি বাৰি বাৰি তই মই বলি মোবাইল ভাঙিব না মোবাইলটো এনেকে ভাঙে নেকি মোবাইল কি কৰি দিম মই মোবাইল কি কৰিম এতিয়া মই কি কৰিম মোবাইল কি কৰি দিম মই মোবাইল কি কৰিম এতিয়া মই কি হলো ইমান টেনচন লবা নাগে মোৰ এখন চিনাকি দোকান আছে তাতে লৈ যাই আছো তোক হেই এই বলি এনেকুৱা ফালতু মানুহ থাকে নেকি বে এই কোনা হৈ যায় কেতিয়া দিব নালাগে না জল একো নাই মই ঠিক কৰি দিম বল চিনাকি এখন ঠিক কৰিবি পইচা মন ল ইমান নাই কম পইচা কম বাজেটত হৈ যাব বে চিনাকি আছে কলুকে চিনাকি ন হৈ যাব এই এইখন দোকান দাদাজন চিনাকি হয় মই কৈছিলো না বহুত কমত কৰি দিয়ে দাদাজনে এইখনে দোকান এই বিএস মোবাইল টেনচনে নাই মই কৈছো চিনাকি হলে সেইকাৰণে ভাল আৰু ঠিক হৈ যাব দাদা ভালে আছে এই মোবাইলটো অলপ কাজিয়া এখন হয় অলপ ভাঙি গ'ল তো এখন চেঞ্জ কৰিব লাগছে বহুত বেয়াকে হ'ল মানে ইয়াৰ অৱস্থা নে বেয়া কৰি দিছা তুমি কি হয় এটা ভাল হ'ব নে হৈ যাব হ'ব মানে বিল্ডিংতে পৰি গৈছে মানে ডাইৰেক্ট মোক পেলাই দিছে কিবা এটা মানে সৰুকে লাগিল কি গ'ল নো ইয়াৰ বেক পেনেলটো চেঞ্জ কৰিব লাগিব ইয়াৰ ডিসপ্লেটো গৈছে ডিসপ্লে গ'ল ফ্ৰেমটো ভাঙি গৈছে ৰিংটো গৈছে পুৰা বডিটো চেঞ্জ কৰিব লাগিব ইয়াৰ এইবিলাক গোটেইখিনি পইচা কিন্তু বেছি নাই মোৰ লগত হ'ব আৰু এইটো মেনেজ হৈ যাব আজি দিব নে মোক আজি লাগে মানে আজি দিম তুমি বহি থাকা এতিয়াই তোমাৰ ওচৰতে দি দিম মানে কি হয় এই ফোনটোৰে মই ইউজ কৰো এইটো ফোনৰে মই কথা পাতো ফোনত হৈ যাব তুমি এতিয়া বহা তোমাৰ ওচৰতে মই বনাই দিম ঠিক আছে তো দাদাৰ তাত আহিলো ভিডিও এটা বনাই আছো কিন্তু ভিডিও বনাই আছো পাৰিলে ভালকৈ সোনকালে বনাই দিয়ক আৰু যদি মানে হয় তেনেহ'লে মই আপোনাৰ দোকানৰ প্ৰমোচনটো কৰি দিম আপুনি কৈ ঠিক আছে বাৰু ঠিক আছে এইটো একো হোৱা নাই না বেটাৰীটো জিন্দা আছে ইয়াৰ আপোনাক দেখাই দিছো এবাৰ মই চাওক এইটো হ'ল বেটাৰী বোলে চব ঠিকে আছে তাৰপিছত এইখন ডিসপ্লে এই ডিসপ্লে পুৰা একদম গুড়া হৈ গৈছে কাৰণ যেহেতু বহুত জোৰত দৌৰিয়াই দিছিল তাতে ওপৰত ছাতৰ ওপৰতে আকৌ এখন কেমেৰাটো একো হোৱা নাই কেমেৰা চাওক কেমেৰাটো চলব আৰু কেমেৰাটো ঠিকে আছে কেমেৰা চলি যাব তো ডিসপ্লে ফ্ৰেম আৰু বেক পেনেলটো বেছি দৰকাৰ আপুনি হেৰি পাৰে নাই ধৰি লওক কিবা এটা মোবাইল মোৰ বেয়া হৈছে মানে ধৰি লওক সেই মোবাইলটোত আৰু কি বেমাৰ আছে সেই গোটেইখিনি চাব পাৰে নাই চাব পাৰিম এটা কাম কৰকচোন মোৰ তাত এটা মোবাইল আছে এইটো চাওকচোন মানে এইটোত কি হয় মই চাৰ্জ দিওঁ চাৰ্জটো নলয় মানে চাৰ্জ মই ডেইলি ক'ব গ'লে 1 ঘণ্টা 1.5 ঘণ্টা দিওঁ মই তাৰপিছত বেছি দিবৰ কাৰণে ভয় লাগে জ্বলি যাব বুলি কিবা কিবি চাই দিয়ক এইটো চাৰ্জটো নাবাঢ়ে ৰ'বা মই এটা বস্তু দেখাইছো মই এইটো সোমালো এই চাৰ্জটো মানে এটা দেখাই দিলে মানে ভল্টেজটো এইটো হয় আৰু এম্পিয়াৰ হয় ইয়াৰ মানে ফেক চাৰ্জিং দেখাই আছে মানে ইয়াৰ মানে চাৰ্জিং এচিটো বেয়া আছে চাৰ্জিং এচিটো তাৰপিছত এনেকুৱা কেনেকুৱা ওলাব লাগিব যেনেকুৱা এইটো মডেল হ'ল কি আছিল Samsung A23 এতে মই ফেক চাৰ্জিং যে দেখাই আছিল যে ফেক চাৰ্জিং কৰিছে এইটো কিয়াৰ কাৰণে প্ৰবলেম ওলাই এইটো তোমাৰ মোবাইলৰ মডেল হয় এইখন এই চাবা এইখন ইয়াতে চাওক ইয়াতে মানে মোৰ মোবাইলটো ইয়াতে লগাই দিছে পুৰা একদম লগাই পেলাই গোটেই ডিটেইলছখিনি ইয়াতে ওলাই গৈছে ইয়াতে মই বহুত মোবাইল দোকানত গৈছো কিন্তু এই বস্তু কিন্তু ক'তো দেখা নাছিলো তে এই চাবা এইটো চাৰ্জিঙৰ হেৰি হয় ইয়াৰ পৰা মানে এই লগে যাব এইখন হয় মানে ফেক চাৰ্জিঙৰ কাৰণে এইটো মেইন প্ৰবলেম ওলাই এইটো আইচিৰ কাৰণে ফেক চাৰ্জিং হয় আৰু চাৰ্জটো নুঠে আৰু মোবাইলটো ভাল হোৱা মানে মই এটা বস্তু দেখাওঁ দাদাৰ মানে ৰিপেয়াৰিঙৰ দোকান মানে ৰিপেয়াৰিঙে এই কোনো ধৰণৰ মানে কভাৰ এইবিলাক মানে তেনেকৈ ৰখা নাই মানে অনলি ৰিপেয়াৰিঙতে মেইনলি ফ'কাছ দিছে কাৰণ মই জনাত এখন বোলে দাদাই বোলে বহুত এক্সপিৰিয়েঞ্চ আছে মানে তো মোৰ ফোনটো ইয়াতে ৰিপেয়াৰিং কৰিবলৈ ওলাইছে তো দাদা প্ৰথমতে ৰিপেয়াৰিং কৰাৰ আগত মোক এটা কথা কওক প্ৰথম ৰিপেয়াৰিং যেতিয়া আপুনি কৰে প্ৰথম ক'ৰ পৰা ষ্টাৰ্ট কৰে এতিয়া খুলিলো আৰু খোলাৰ পিছত আকৌ বৰ্ডটো চেক কৰিম বৰ্ডটো জিন্দা আছে নাই যেনেকৈ ভাঙছা আৰু তুমি যেনেকৈ ভাঙিছে ইয়াৰ অৱস্থা আগতে মাদাৰবোৰ্ডটো চেক কৰা হ'ব চেক কৰি লওঁ তুমি চাই থাকা ক'ত চেক কৰিব আপুনি এইটো মেচিনত এইটো কি অৱস্থা পুৰা ভাঙি গৈছে ন আকৌ এবাৰ এটো কি লগাব ডিসপ্লে নেকি নাই এটা খুলি আছে মোবাইল জাস্ট এটা খোলাই হোৱা নাই ডিসপ্লে অলপ দেৰি এই বস্তুটো গুটে টোটালি চেঞ্জ কৰিব লাগিব নেকি
কি অৱস্থা কৰিছে ভাঙি কিনি বহুত বেয়াকৈ ভাঙিছে চাওক এইটো এইবিলাক গোটেই চেঞ্জ কৰি দিব গোটেই জাষ্ট মানে ভিতৰৰ মানে বস্তুখিনি থাকিব আৰু কেৱল বাহিৰত আপোনালোকে যিমানবিলাক বস্তু দেখা পায় এইবিলাক গোটেই চেঞ্জ এইবিলাক সব চেঞ্জ হ'ব এইবিলাক তুমি চাই লোৱা এইটো চেঞ্জ হ'ব এইটো চেঞ্জ হ'ব এইটোতো হৈ আছে অ'কে এইটো হৈ আছে অঁ আকৌ এইটো আছে মাজতো এইটো নতুন লগাম চব ভাঙিছে অকল মাথাটো ভালে আছে অঁ মাথাটো ভালে আছে ব্ৰেইনটো বেলেগ এটা ডেড বডিত লগাই দিব তেনেকুৱাই এটা থেংকটো দি দিয়া ভাল দোকানত লৈ আহিছা এই সি লৈ আহিছে না মোৰ কাষ্টমাৰ সি হয় মনোজ থেংক ইউ ইমান ভাল দোকান এখনত লৈ অহাৰ কাৰণে ৱেলকাম আহি থাকিলে কেনেকৈ চিনি পোৱা তই দাদা হয় এনেকৈ চিনিব আৰু ময়ো আগে পিছে বহুত মোবাইল ঠিক কৰিছে সেইটো পুৰণা ভিডিঅ'টো যিটো মই ভাঙিছিলোঁ মোবাইলটো সেইটো ইয়াতে ঠিক কৰি লৈ গৈছোঁ বৰ্তমান চলাই আছোঁ তো দাদাই মানে ভালকৈ চাই পেলাই চাইছে যে মোবাইলটো জীয়াই আছে 45% চাৰ্জ লৈ আছে আৰু এইফালে যদি চাই এইটো চাওক হাৰ্ট বিট টাইপ এইটো গৈ আছে পূৰা একদম টেনশ্যন নাই এতিয়া মানে মোৰ মোবাইল ঠিক হ'ব হৈ যাব এতিয়া শুকাব দিম চাবা এটা বস্তু দেখাওঁ কি আগতে ৰাবাৰ মাৰা চাইছা চিষ্টেমটো চাইছোঁ ৰ'বাৰ মানে মোবাইলত ৰাবাৰ মাৰে এতিয়া এনেকুৱা নহয় 3 দিনমান যে খুলিব নোৱাৰে যে তেনেকুৱাই নহয় আজিকালি নালাগে লগে লগ হয় নেকি আজিকালি ডাইৰেক্ট এইটো কিমান টাইম ৰাখিব লাগে এনেকৈ 15 মিনিট চিৰিফ 15 মিনিট অঁ আগতেতো কয় 6 ঘণ্টা 12 ঘণ্টা এদিন দুদিন সেনেকৈ কয় চিষ্টেম নাই এতিয়া ডাইৰেক্ট তো মোৰ মোবাইলটোৰ অৱস্থা এই হৈ গ'ল দেখি আছে আপোনালোকে দৰ্শনৰ পৰা কি কৰি দিলে মোবাইলটো বহুত দুখৰ কথা ক'ব গ'লে আপুনি যদি দৰ্শনৰ পৰা ভিডিঅ'টো চাই আছে তেনেহ'লে কওক কি ক'ব দৰ্শনৰ পৰা এই কি হ'ব এতিয়া মোবাইলটো যে বেয়া কৰিলে পইচাটো দিবানে নহয় মই ভাঙিব দিছিলোঁ নেকি তোমাক কোৱাচোন তুমি আমাৰ ভিডিঅ'হে কৰি আছিলোঁ ন নহয় শুনা মনোজে মোক এখন দোকানত লৈ আহিছে যিখন দোকানৰ নাম হৈছে BS মোবাইল টেক গুৱাহাটী হাতীগাঁৱতে আছে তো এই দোকানখনত লৈ আহিছে ইয়াতে কমতে হ'ব তুমি সেই পে'মেণ্টটো জাষ্ট কৰি দিলে হ'ল মোক হ'ব দিয়া তেনেহ'লে কিনো ক'ম আৰু দিয়া হ'ব ভাঙিব দিছা এইটো দেখিছে কেনেকুৱা দাদা হ'ল নে নাই আধা ঘণ্টা হ'ল কিন্তু এইয়া হৈ গ'ল জাষ্ট এতিয়া লাষ্ট ফিনিচিং এতিয়া ৰাবাৰটো মাৰিব লাগিব ৰবৰ মাৰিব লাগিব কিমানমান টাইম ৰবৰ মাৰিব লাগিব 2 ঘণ্টামান ৰাখিম আৰু এতিয়া চোৱা কেনেকুৱা লাগছে আৰু পুৰা নতুন মোবাইল পালোঁ কিন্তু মই আগত এনেকুৱা আছিল এইবিলাক আছিল ব্লেক কালাৰ আছিল তো চাই লওক মই আপোনালোকক দেখাই দিছোঁ আগৰ যিবিলাক আছিল মানে ব্লেকত এইবিলাক ডিছপ্লেৰ পৰা বেক গ্লাছৰ পৰা এই পিছফালে বেটাৰী গ্লাছখনলৈকে দেখিছে আপোনালোকে গোটেইখিনি চেঞ্জ হৈ গ'ল চেঞ্জ কৰি পেলাই মোক হোৱাইট লগাই দিছে মানে মই এনেকুৱা এটা ফিল পাম এতিয়া যে নতুন ফোন চলাই আছোঁ কিন্তু আগৰ যিমানখিনি ফটো আছে ভিডিঅ' আছে গোটেইখিনি পাম ইয়াতে মই গোটেই বস্তুখিনি আছে জাষ্ট 2 ঘণ্টা এনেকৈ থ'ব লাগিব কাৰণ বেক পেনেলটো যিহেতু লগাইছে নতুনকৈ সেইটো কাৰণে 2 ঘণ্টাৰ পিছত আপোনালোকে চাব পাৰিব আৰু মই অলপ দেখাইছোঁ এই ফিটিংটো চাওক আৰু এনেকুৱা নহয় ডিছপ্লেৰ ফিটিঙো গম নাপায় ধৰি লওক কিছুমানে নৰ্মেল ডিছপ্লে লগাই যেনেকৈ গম পায় বুলি কয় মানুহে তেনেকুৱা নাপায় সেইটোও গম নাপায় চাওক আপুনিও যদি ভাবিছে যে আইফোনৰ হওক এণ্ড্ৰইডৰ হওক আপুনি মোবাইল ঠিক কৰিব নাইবা মোবাইলৰ বেক পেনেল ডিছপ্লে গ্লাছ কাটিং কৰে নেকি আপুনি এইবিলাক নৰ্মেল কাম এইবিলাক টাইম নাই আৰু IC লেভেলৰ কাম হ'লে মোৰ ইয়াতে হৈ যাব IC বা মানে ডাঙৰ যিবিলাক কাম হয় গ্লাছৰ টাইম নাপায় দাদাৰ কাৰণে মানে সেইবিলাক নৰ্মেল কাম আৰু গ্লাছ কাটিংটো বেছি টাইম নহয় আৰু তো গোটেইখিনি কাম হৈ যাব আইফোনৰো হৈ যাব চব এভৰিথিং আইফোন কোনোবাই যদি এটা আইফোন যদি লৈ আহে যদি কয় যে মোক আজি লাগিব আইফোনটো আজি ঠিক কৰি লগে বহিখিনি তোমাৰ নিচিনা যেনেকুৱা বহি আছে তেনেকুৱা যেনেকৈ ময়ো আধা ঘণ্টাত লৈ ল'লোঁ এইটো ফোন চাই লওক গোটেইখিনি এইখিনি থৈ দিয়ক আপোনাৰ তাতে দাদা এইটো গোটেইখিনি ঠিক হ'ল আপুনি গোটেই চেঞ্জ কৰি দিলে এতিয়া মই কিমান টকা দিব লাগিব এতিয়া তোমাৰ কাৰণে সিৰ্ফ 2000 টকা দিলে হ'ল মানে টোটেল মিলাই কিনে ওকে ডিসপ্লে ফ্ৰেম ৰিং বেক পেনেল সব লৈ কিনে টোটেল 2000 টকা হৈছে 2000 টকা ওকে চাই লওক মই যদি বেলেগত গ'লো হয় মোৰ ডিসপ্লেখনৰ দামে 2000 টকাৰ ওপৰত গ'ল হয় আজিকালি জানে কেনেকুৱা হয় আৰু কেনেকুৱা আপোনাৰ বাকি মডেলবিলাকৰ প্ৰাইচবিলাক বেলেগ থাকে সব এক নাথাকে ওকে মানে মডেল ওয়াইজ মানে প্ৰাইচবিলাক বেলেগ থাকে আইফোন 13ৰ বেলেগ যেনেকৈ 6s ৰ বেলেগ 7ৰ বেলেগ এনেকুৱা অপ'ৰ বেলেগ হ'ব ৰেডমিৰ বেলেগৰ হ'ব চেমচাঙৰ বেলেগ তো আপুনি ইয়াতে হওক নাইবা স্ক্ৰীনত যিটো নম্বৰ দি আছে নম্বৰৰ দ্বাৰা কল কৰক
আৰু এটা কথা শুনা কোনোবা যদি অৰিজিনেল লাগে অৰিজিনেল পাই যাব আৰু যদি কোনোবা মানে কপি লাগে ফাৰ্ষ্ট কপি সেইটোও পাই যাব মোক এতিয়া অৰিজিনেল দিলে নে কপি দিছে এইটো ফাৰ্ষ্ট কপি হয় ফাৰ্ষ্ট কপি হা ওকে তথাপি চোৱা না অৰিজিনেল নিচিনা ফিটিং হৈছে একেবাৰে চেম কোৱালিটিটো তুমি চালাই চাইছো এইটো চালাই আৰু একেবাৰে ফিটিংটো চাই লোৱা না জুম কৰি কেনে দেখাই দিয়া ফিটিংটো কেনেকৈ পাইছে পুৰা একদম অৰিজিনেলৰ নিচিনাকৈ পুৰা ফিটিং কৰি দিছে টেনচন নাই আপুনিও আহিব গুৱাহাটী হাতীগাঁও চিজুবাৰীত থকা বিএছ মোবাইল টেক এই দোকানখনত আহিলে হ'ল দাদাক লগ পাব দাদা ঠিক দিয়ক আছে থেংক ইউ তুমি আহিবা কেতিয়াবা Okay. মোৰ তাত দিয়ক স্কেন এখন দিয়ক পেমেণ্টটো কৰি দিওঁ স্কেনাৰ এইখন Okay. কৰি দিয়া সঁচাই দুখ পাইছে নেকি ভিডিঅ'টোৰ শেষত মোৰ চাওক গ্লাছ ভাঙি গৈছে আৰু সঁচা সঁচি পুৰা একদম মোবাইল ভাঙি গৈছে আপুনি হয়তো ভাবিছে যে এনে ফেক বনাইছোঁ কিবা বনাইছোঁ কিন্তু বহুত বেয়া কাম আৰু ভিডিঅ'ৰ জৰিয়তে ঠিকছে খেলি পাইছা মোক মানে কি ক'ম আৰু কিন্তু সঁচাকৈ দেই মোবাইলটো এনেকৈ ভাঙিব বুলি ভবা নাছিলোঁ বহুত বেয়াকৈ মানে পৰিস্থিতি জোৰ ভাঙি আছে দিছে এই চাওক এনেকৈ মোবাইলটো ভাঙি দিছে এনেকৈ মই অলপ আগলৈকে নিজে কৰিছোঁ নিজে চিম ভৰাই কিনে কথা পাতি আছিলোঁ এইটো মোবাইল যা ঠিক কৰি আন যা এতিয়া এতিয়া ঠিক কৰিব লাগিব সঁচাকৈ তো সেই যিখন দোকান কৈছোঁ মজা দোকান হয় আপোনালোকে ঠিক কৰক দেখিছে তো চাওক মোৰ এই ফোনটোৰ পৰা এইটো ফোন দেখি আছে আপোনালোকে এইটো ফোনৰ পৰা গৈ পেলাই এইটো ফোন হৈ গ'ল মজাকৈ দেখিছে আপোনালোকে দেখি আছে কি ধুনীয়াকৈ সেই কৰি দিলে তো হাতীগাঁৱতে আছে এইখন দোকান আৰু দৰ্শনা বা সঁচাকৈ তেনেকুৱা নহয় আমি একচুৱেলি এইটো অলপমান স্ক্ৰিপ্টেড কৰিছিলোঁ তেনেকুৱা নহয় আচলতে ছোৱালীজনী ঘৰতে আছোঁ দৰ্শনা বাহঁতৰ ঘৰৰ পৰা মোবাইল ভাঙিলো বয়ফ্ৰেণ্ডৰ লগত কাজিয়া কৰি মোবাইল ভাঙি পোৱা নাই আজি ধুবৰ লগত কাজিয়া লাগি মোবাইল ভাঙিলো আইফোন নাভাঙি কি হ'ল সঁচাকৈ তুমি দুখ পালা ন বিদ্যা দুখ পাইছোঁ